হৃদয় এক বিজ্ঞাপন, অনুরাধা শর্মা পূজারী, পাঠ দেবাহুতি জুমি দাস। আজির খণ্ডটি চতুর্দশ খণ্ড। মই অন্য এটা কথাহে ভাবিছো মহুয়া, তোমার স্মৃতিশক্তি ইমান প্রখর, একো ভাল কথা নহয় দিয়া। পাহৰিব খোজা কথাবোৰ পাহৰিব নোৱাৰি, তুমি নুবুজিবা কিমান কষ্ট হয় তেতিয়া। ভোক লাগিছে নহয়, হঠাতে প্ৰসংগ সলালে মহুৱাই। ছে, তোমাক লৈ আহি এই দুপৰলৈকে একোৱেই খোৱা নাই মই। ব'লা ৰঙামাছিৰ খানা খুৱাম তোমাক। ৰঙামাছি? অঁ, যাৰ কথা কৈছিলোঁ, যাৰ বাবে মই ভিৰু হৈ যোৱা নাই, আত্মহত্যা নকৰিলোঁ, কিন্নৰীক জন্ম দিলোঁ। ভাস্বতীয়ে অধীৰ আগ্ৰহেৰে সমুখৰ ফালে চাই গ'ল। অলপ আগলৈকে ধীৰ গতিৰ বাবে ভাল লগা ট্ৰামখনৰ ওপৰত তাই খং উঠি গ'ল, যেন ৰঙামাছিয়ে সিহঁতৰ বাবে অধীৰ অপেক্ষাৰে থাকি ভাগৰি পৰিছে। ভাস্বতীয়ে এক অজান উত্তেজনাৰে সমুখৰ ফালে চাই গ'ল। ৰঙামাছি ৰঙামাছি ফুৰফুৰাৰে নামটো ভাস্বতীয়ে মুখৰ ভিতৰতে, নামটো যেন মিহলি হৈ আছে এপু কোমৰম উষ্ণতা ভৰা। ট্ৰামৰ পৰা নামি মহুৱাই সুধিলে, খোজকাঢ়িব পাৰিবা নহয় নে ৰিক্সা ল'ম? নালাগে, ব'লা। ভাস্বতীয়ে ওখ ওখ পুৰণি দালান আৰু শাৰী শাৰী দোকানবোৰলৈ চালে। সিহঁত এটা কুলিৰে ভিতৰলৈ সোমাই গ'ল। মানুহবোৰে ৰাস্তাৰ ওপৰতে ঢাৰি পাৰি শুকুৱাইছে ডালিবুৰি নেমু টেঙা। দুপৰৰ নিৰ্জনতা ক'তো নাই। ট্ৰেঞ্জিষ্টৰত ভাহি আহিছে বিবিধ ভাৰতীৰ গান, দমকল মৰাৰ শব্দ, বাচন ধোৱাৰ শব্দ, তাৰ মাজে মাজে হাই কাজিয়া। কিছুমান জুপুৰি ঘৰৰ মাজৰ ৰাস্তাৰে সিহঁত সোমাই গ'ল, মহুৱা আগে আগে, ভাস্বতী পিছে পিছে। ৰাস্তাৰ ভকা শিল আৰু ইটাবোৰৰ ফাকে ফাকে কজলা বগা পানী, মাজে মাজে ভাত আৰু দাইলৰ মিশ্ৰণ, দুয়োকাষে দুটা নৰ্দমা। ভাস্বতীয়ে টেঙা টেঙা দুৰ্গন্ধ এটা পালে। মহুৱাই কোনোফালে ভ্ৰুক্ষেপ নকৰাকৈ আগবাঢ়িল। ভাস্বতীয়ে নাকলৈ এবাৰ হাত নিব খুজিছিল যদিও মহুৱাক দেখি নিনিলে। দুজন পুৰুষে গামোচা পিন্ধি গা ধুইছে। মিউনিচিপেলিটিৰ পাইপ ফুটি ফাউণ্টেনৰ দৰে চাৰিটা পানীৰ ধাৰা অহৰহ ওলাই আছে। ঠাইডোখৰ বাচন ধোৱা গা ধোৱা চাবোন পানীৰে বাটটো পিছল। নঙঠা ল'ৰা ছোৱালীবোৰৰ দুটামানে নৰ্দমাৰ কাষতে পায়খানা কৰিছে। তাৰে কাষতে দুজনী ছোৱালীয়ে ফুলাম চুৰিদাৰ কুৰ্তা পিন্ধি চানাচূৰ্ণে মুড়ি ভজা খাই খিলখিলাই হাঁহিছে। ফুচফুচীয়া গোপন কথাৰ ৰসত আত্মহাৰা দুয়োজনী। সিহঁতৰ হাঁহিৰ শব্দত ভৰিৰ পায়েল আৰু কাছৰ চুৰিবোৰ জিনজিনাই উঠিছে। মহুৱা অন্য এটা গলিৰ পিনে ঘূৰিল। ভাস্বতীয়েও অনুসৰণ কৰিলে মহুৱা। এখন মুকলি ঠাইৰ মাজেৰে সিহঁত যাবলৈ ধৰিলে এইবাৰ। বেয়া নাপাবা, শ্বৰ্টকাটেৰে আহিছোঁ আমি, এই ফিল্ডখন পাৰ হ'লেই মাছিৰ ঘৰ। ভাস্বতীয়ে একো নক'লে। মহুৱাই এনেকৈ অলিয়ে গলিয়ে ঘূৰিয়েই বোধহয় ভাল পায়। এজনী চঞ্চলা কিশোৰীলৈ যেন ৰূপান্তৰিত হৈছে মহুৱা। সৌটো ঘৰ দেখিছা? মহুৱাই সন্মুখত জৰাজীৰ্ণ ঘৰ এটালৈ আঙুলিয়াই দেখুৱালে। দেখিছোঁ, কিয়? আজিৰে পৰা 100 বছৰ আগতে সজা ঘৰটো। জমিদাৰ ৰাখালমোহন চৌধুৰীয়ে নানা ঠাইৰ পৰা কাৰিকৰ আনি এই ঘৰটো সজাৰ বাবে। এই ৰাখালমোহন এসময়ত বিবেকানন্দৰ প্ৰধান শিষ্যই হৈ পৰিছিল। বিলাসী চৌখিন মানুহ এজনে বিনা দ্বিধাই সকলো ত্যাগ কৰি বিবেকানন্দৰ লগে লগে পিছৰ বয়সত ঘূৰি ফুৰিছিল। এই ঘৰৰ অলিন্দত দিনৰ পিছত দিন অপেক্ষা কৰিছিল ৰাখালমোহনৰ স্ত্ৰী ছায়াৰাণী, তেওঁৰ দুজন পুত্ৰ, এগৰাকী কন্যা। এক পুত্ৰৰ অকাল বিয়োগ ঘটিছিল অবিবাহিত অৱস্থাতে। এজনে মদ খাই খাই জীৱন শেষ কৰি দিছিল। তেওঁৰ ছোৱালী মাধৱীয়ে সম্পূৰ্ণ সম্পত্তিৰ ভাগ পাইছিল।
কিন্তু এই প্ৰাসাদহেন ঘৰটো হাৰমালহে হৈছিলগৈ। জমিদাৰী শেষ হৈ আহিল, ঘৰটো ভাগি ছিগি যাবলৈ ধৰিলে মেৰামতিৰ অভাৱত। আৰ্থিক কষ্টৰ পৰা পৰিত্ৰাণ পাবলৈ মাধৱীদেৱীয়ে ঘৰ ভাড়া দিবলৈ ল'লে। ইপিনে নিখিল ঘোষ নামৰ সাংবাদিক এজনৰ প্ৰেমত পৰি মাধৱীদেৱীয়ে তেওঁক বিয়া কৰাই এই ঘৰতে থাকিবলৈ লয়। মহুৱা ফিল্ডখনৰ সৌ মাজতে কিছুপৰ থমকি ৰ'ল। কিবা যেন মনত পেলাবলৈ চেষ্টা কৰিছে তাই। অদূৰত থকা ঘৰটোত দৃষ্টি নিবদ্ধ কৰি খুব ধীৰে ধীৰে আকৌ খোজকাঢ়িবলৈ ধৰিলে। 1945 চনত নাচি আৰু জাপানীসকলৰ ৰাজহাড় ভাগিছিল। যুদ্ধ শেষ হোৱাৰ লগে লগে কলিকতাত ব্ৰিটিছ বিৰোধী আন্দোলন তীব্ৰভাৱে গঢ়ি উঠিল। আজাদ হিন্দ ফৌজৰ সেনাবিলাকৰ মুক্তি দাবীত হোৱা বিক্ষোভ মিছিলত হিন্দু মুছলিম যুৱছাত্ৰ সাধাৰণ মানুহ মিলিত হ'ল। পুলিচৰ গুলীবৰ্ষণত বহুত ছাত্ৰৰ মৃত্যু হ'ল। বিক্ষোভ মিছিলত কলিকতাৰ জীৱন যাত্ৰা অচল হৈ পৰিল। কবি শুকান্তই লিখিলে, বিদ্ৰোহ আজ বিদ্ৰোহ ছাৰ দিকে। বাস্তৱতে শ্ৰমিক ছাত্ৰৰ ধৰ্মঘটে নতুন ইতিহাস গঠিত কৰিছিল। এই ঐতিহাসিক দিনবোৰতে কলিকতাৰ শিল্পীসকলে পথে পথে স্কোৱাড কৰি গান গাই ফুৰিছিল, কবিতা আবৃত্তি কৰি ফুৰিছিল কবিসকলে। 46 নম্বৰ ধৰ্মতলা ষ্ট্ৰীটত প্ৰগতিশীল লেখক আৰু শিল্পী সংঘৰ অফিচত লেখক শিল্পীসকলৰ নিয়মিত সম্পৰ্ক ঘটে। এক আচৰিত উদ্দীপনা। দ্বিতীয় মহাযুদ্ধত ফেচিজিমৰ পৰাজয় আৰু ছোভিয়েট সমাজতান্ত্ৰিক শক্তিৰ জয়ে বিশ্ব ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰিলে। নিখিল ঘোষ আজাদ হিন্দ ফৌজৰ কট্টৰ সমৰ্থক। তেতিয়া প্ৰতিটো জনসভাত নিখিল ঘোষ উপস্থিত থাকে। দেশীয় খবৰ কাগজে নিখিল ঘোষৰ তৰোৱালৰ তীক্ষ্ণ ধাৰ যেন লেখনি আগ্ৰহেৰে চপায়। নিখিল ঘোষ ভাল ফটোগ্ৰাফাৰো আছিল। এদিন নিখিল ঘৰলৈ ঘূৰি নাহিল। মাধৱীদেৱীৰ চিন্তা হোৱা নাছিল। এনেকুৱা প্ৰায়েই হয়, কেতিয়াবা এসপ্তাহলৈও নহাকৈ থাকে নিখিল। কিন্তু নিখিল আৰু ঘূৰিয়েই নাহিল। বিক্ষোভ হ'ল, খবৰ কাগজবোৰে আস্ফালন কৰিলে ব্ৰিটিছৰ শেষ ষড়যন্ত্ৰ বুলি, কিন্তু একো লাভ নহ'ল। নিখিল আৰু ঘূৰি নাহিল। নেতাজীৰ ৰহস্যময় অন্তৰ্ধানৰ দৰে নিখিলো সন্ধানহীন হ'ল। মুকলি ফিল্ডখন পাৰ হৈ সিহঁতে পুৰণা ভগ্নপ্ৰায় ঘৰটোৰ চোতাল গচকিলেহি। ভঙা দেৱাল, চোতালৰ মাজতে এটা দমকল, চাৰিওফালে এটা আচৰিত পৰিৱেশ। ৰঙা নীলা শাৰীবোৰ ভঙা বাৰেণ্ডা বেলকনিবোৰত ওলোমাই থোৱা আছে। চোতালতো তাঁৰত আণ্ডাৰৱেৰ, কামিজ, বিছনা চাদৰ, ব্ৰা, পেটিকোট ইত্যাদি ওলমি বতাহত ঢৌ খেলি আছে। এয়া ধুবিখানা নেকি মহুৱা? ধুবিখানা, হোটেল, মুচি জোতা বনোৱা কাৰখানা চব বুলিব পাৰা। ভাস্বতীৰ অলপ আগলৈকে মোহাচ্ছন্ন হৈ বসবাস কৰি থকা ঐতিহাসিক দিনবোৰৰ পৰা আহি হামখুৰি খাই পৰা যেন লাগিল এই ঘৰৰ চৌহদত। কি অদ্ভুত বৈসাদৃশ্য! ভাস্বতীয়ে ঘৰটোলৈ চালে। হাঁহকণী আকৃতিৰ অলিন্দবোৰ ভগা, দুৱাৰ খিৰিকীৰ ৰঙা নীলা ভঙা কাঁচবোৰে এতিয়াও ঘোষণা কৰে তিনিমহলীয়া বিশাল প্ৰাসাদটিৰ গৌৰৱময় ইতিহাসক। বেৰবোৰৰ পৰা যেনি তেনি আহত আৰু জৰি গছৰ পুলি গজিছে। তাই সদৰ দৰ্জাখনৰ ওচৰতে টভক মাৰি ৰ'ল কিছুপৰ। চাৰিওফালে পিন পিনাইক ফুৰিছে নঙঠা ল'ৰা ছোৱালী, নানা ভাষী লোকৰ কথাৰ টুকুৰা, চিঞৰ বাখৰ কৰি ফুলাম শাৰীৰে গুৰু নিতম্বনুচয় অহা যোৱা কৰিছে কেইগৰাকীমান মহিলা। ভৰিৰ পতাবোৰত সিহঁতৰ আল্টা সনা, ৰূপৰ পায়েল, নাকত নাকচাবি।
কোনোবাই শুকাই থকা কাপোৰ আনিছে, কোনোবাই খেলি থকা পেণ্ডুকনা একোটাক দুধকা দি চোচৰাই ভিতৰলৈ আনিছে। সিহঁতৰ শৰীৰৰ পৰা ভাহি আহিছে ঘাম আৰু জবাকুসুম তেলৰ মিশ্ৰিত গোন্ধ। মহুৱা মহুৱা, মাধৱীদেৱীৰ কি হ'ল? ঢুকাল 4 বছৰ আগতে, প্ৰায় 88 বছৰ বয়সত, নিখিল ঘো আৰু মাধৱীদেৱীৰ একমাত্ৰ সন্তান জীয়াই আছে। মহুৱাই সদৰ দুৱাৰ খুলি ভাস্বতীক লৈ খটখটিৰে উঠি গ'ল ওপৰ মহলালৈ। অন্ধকাৰত ভঙা চিৰিৰ উমান ধৰিব নোৱাৰি ভাস্বতী খুপি খুপি ওপৰলৈ উঠিল। ঘৰটোৰ পৰা মচলাযুক্ত ৰন্ধা বঢ়াৰ গোন্ধ বাঢ়ি আহিছে। বহুত মানুহৰ হাই উৰুমিৰ শব্দ আহি কাণত পৰিল তাই। ওপৰতলাৰ বাৰাণ্ডাত উঠি তাই দেখিলে এটা লংগৰ খানা, শাৰী শাৰী বেঞ্চ ডেস্ক, বহুত মানুহে ভোজন কৰিছে, মধ্যাহ্নৰ আহাৰ। ব্ৰাছ মুখত লৈ লুঙি পিন্ধি দুজনমান ওপৰতলাৰে নামি আহিছে, বোধহয় তলত থকা দমকলটোৰ ফালে গৈছে। সিহঁত দুয়োজনীলৈ এক আশ্চৰ্যৰ দৃষ্টি নিক্ষেপ কৰি যাবলৈ পাহৰা নাই। ভাস্বতী, ৰাঙামাচি 3 তলাত থাকে, ৰাঙামাচি নিখিল আৰু মাধৱীদেৱীৰ একমাত্ৰ জীৱিত সন্তান। ভাস্বতী আকৌ এবাৰ থমকি ৰৈ কি হ'ল, আচৰিত লাগিছে, কি কৰিবা, মোৰো দুখ লাগে। মাধৱীদেৱীৰ দিনতে ভাড়া দিয়াৰ ব্যৱস্থা লৈছিল, প্ৰায় 20-22টা পৰিয়াল তলত থাকে। বিহাৰী মানুহ এজনে 2য় তলাটো লীজত ল'লে হোটেল চলাবলৈ। 10-12টামান কোঠা আছে, সস্তাতে মানুহ থাকিব পৰা ব্যৱস্থা কৰিলে তেওঁ। 2য় তলাৰ হলঘৰটো ৰান্ধনীঘৰ আৰু খোৱাঘৰ কৰিলে। ৰাঙামাচিক খোৱা বোৱা দিয়াৰ উপৰিও মাহে 3000মান টকা দিয়ে। মানুহটো মৰমীয়াল, ৰাঙামাচিক পুতেকৰ দৰে চোৱা চিতা কৰে। 3 তলালৈ কোনো মানুহক যাবলৈ দিয়া নহয় সাধাৰণতে। ভাস্বতীহঁত গৈ 3 তলাৰ বন্ধ গ্ৰিলৰ দুৱাৰ এখন পালে। মহুৱাই ওপৰতে থকা কলিং বেল টিপিলে, কোনো শাৰী শব্দ নাই। চন্দনে মোক প্ৰথমে ইয়ালৈ লৈ আহিছিল ভাস্বতী, মাচিৰ সৈতে চন্দনৰ এক মধুৰ সম্পৰ্ক আছিল। সেয়া এক অন্য কাহিনী। ভিতৰৰ দুৱাৰ খোল খালে, এজনী ছোৱালী ওলাই আহিল। আহিয়ে অ' মহুৱা দিদি বুলি উৎফুল্লিত হৈ ভিতৰলৈ দৌৰ মাৰিলে। বিনোদ বিহাৰী মানে হোটেল চলোৱাজনৰ ভতিজা ছোৱালীজনীয়ে মাচিৰ যত্ন লয়। ছোৱালীজনীয়ে আকৌ চাবি এপাত লৈ ওলাই আহি দুৱাৰ খুলি দিলে। ভাস্বতীয়ে মহুৱাৰ পিছ ল'লে। ঘৰটোৰ বাহিৰটো যিমান উৱলি যোৱা, ভিতৰটো সিমান নহয়। ৰং প্লাষ্টাৰ ঠায়ে ঠায়ে এৰাইছে যদিও পৰিষ্কাৰ। পুৰণি হাতল লগোৱা আৰামী চকী এখনত ভাস্বতী বহি পৰিলে। মহুৱা ভিতৰলৈ সোমাই গ'ল। ভাস্বতী চকু ফুৰালে চাৰিওফালে। কিছুমান পুৰণি ব্লেক এণ্ড হোৱাইট ফটো বন্ধোৱা আছে বেৰত। মেহগনি কাঠৰ ফাৰ্ণিচাৰ, এখন সুবিশাল চোফা, চোফাৰ কাপোৰ মলিয়ন আৰু ঠায়ে ঠায়ে ফাটিছেও। পিতলৰ ফুলদানিবোৰ উকা মলিয়ন। ভাস্বতী ভিতৰলৈ আহা, মহুৱাই ভিতৰৰ পৰ্দা দাঙি মাতিলে। পৰিষ্কাৰ বগা ৰং দিয়া কোঠা এটাত এখন সুবৃহৎ খোদাই কৰা পালেঙত শুভ্ৰ সাজেৰে বহি আছে এগৰাকী আটোহিয়া মানুহ। মানুহগৰাকী যে একালত খুব সুন্দৰী আছিল তাৰ ৰেহ চকুৱে নাকে প্ৰকট। মা, তোমাৰ নামেই ভাস্বতী, বহা বহা। কোঠালীটোত 2খনেই মাত্ৰ চকী, এখনত মহুৱা বহিছে, এখনত ভাস্বতী বহি পৰিল। মহুৱালৈ চাই ক'লে মানুহগৰাকীয়ে, মা তই এওঁক বাথৰুমলৈ লৈ যা, মুখ হাত ধুৱক, মই ভাতৰ খবৰ পঠাওঁ, বহুত দেৰি হ'ল, প্ৰায় 3টা বাজে আৰু, খাবলৈ কি পাওঁ ঠিক নাই, অলপ সোনকালে নাহিলি কিয়, ৰাঙামাচি ৰাঙামাচি বুলি এনেই খুব মৰম চেলাওঁ, আজি এমাহে কিন্তু তোৰ একো খবৰ নাই। মহুৱাই মুখ টিপি হাঁহি থাকিল,
ৰাঙামাচিয়ে বিছনাৰ পৰা নামি ভাস্বতীৰ গালে মুখে হাত ফুৰালে। মা, তই এই পাগলীজনীৰ পাল্লাত পৰিলি কেনেকৈ? তয়ো অলপ পাগল হ'ব লাগিব, নহ'লে এই লগ হ'বিনো কেনেকৈ? ৰাঙামাচিয়ে হাঁহি হাঁহি বাহিৰলৈ ওলাই গ'ল। বোলা, মুখ হাত ধুই লোৱা, তোমাক কষ্ট দিয়া নাইতো? ভাস্বতীয়ে হাঁহিলে। মহুৱাৰ প্ৰতি তাইৰ মোহৰ দৃষ্টি হৈছে। এয়া টাৱেল, এয়া চাবোন। বেচেৰী, কিবোৰ ঠাইত তোমাক ঘূৰাই লৈ ফুৰিছোঁ? মহুৱাই ক'লে। তুমি শাস্তি পাবা ৰ'বা, কৈয়ে ভাস্বতীয়ে বাথৰুমৰ দুৱাৰ বন্ধ কৰিলে। ইলিচ মাছৰ মূৰ দি ৰন্ধা পুৰৈহা কৰা আঞ্জা, সৰু মাছত সৰিয়হ দিয়া চৰচৰি, মিহিকৈ কাটি ভজা আলু আৰু নাৰিকল দি ৰন্ধা বুট দাইল ভাতৰ লগত ব্যঞ্জন, দুয়োজনীৰে ভোক লাগিছিল প্ৰচণ্ডভাৱে। কোনোফালে নোচোৱাকৈ, এটাও কথা নপতাকৈ গোগ্ৰাহে সিহঁতে ভাত খাবলৈ ধৰিলে। অলপ পিছতহে ভাস্বতীয়ে মন কৰিলে ৰাঙামাচিয়া এখন কাপোৰৰ ফ্ৰিল লগোৱা বিচনীৰে দুয়োজনীকে লাহে লাহে বাহ দি আছে। প্লিজ মাচি, এইবোৰ নকৰিব, আপুনি বহক না ওচৰতে, ভাস্বতীয়ে অস্বস্তি অনুভৱ কৰিলে। মহুৱাই কৌতুকেৰে দৃষ্টি বিনিময় কৰিলে ৰাঙামাচিৰ সৈতে। মনে মনে ভাত খোৱা লক্ষ্মীজনী, দুপৰীয়া হৈ থকা নাই নহয় এতিয়া, ভাত খাওঁতে কথা পাতিব নাপায়। ভাস্বতী, মাচিৰে অভ্যাস, মই অকলেই ভাত খাব লগা হয় প্ৰায়, কাৰণ মাচিয়ে বিজি থাকে। মাচিয়ে মই খোৱা হ'লেহে খায়। কেনেকুৱা লাগে কোৱাচোন, দুজনী মানুহৰ এজনীয়ে আগত খাব, এজনীয়ে পিছত খাব। তুমি পিছে মাচিক পিছি দিয়ানে নাই? মোৰ পৰাও সেই আশা কৰানে? মাচিক কওঁ তোমাক কি লাগে মই দিম, লাগিলে তোমাৰ কাপোৰো ধুই দিম, কিন্তু এই খোৱা পৰাত পিছি থাকিবলৈ মোক নক'বা। ওপৰত ফেন এখন চলি থাকোঁতেও যদি সংস্কৃতি ৰক্ষাৰ নামত বিচিব লাগে? সেই সংস্কৃতি মোক নালাগে ভাই, আমি আৰু বহুত কৰিব লগা কাম আছে। ৰাঙামাচিয়ে মমতাপূৰ্ণ দৃষ্টিৰে মহুৱালৈ চাই মিঠা হাঁহি মাৰিলে। মাচি, অপূৰ্ব সোৱাদ হৈছে আঞ্জাই, প্ৰতিটো পদেই খাবলৈ ভাল হৈছে, ভাস্বতীয়ে খাই থাকোঁতেই ক'লে। আঞ্জা ভাল হোৱা নাই আই, তোমালোকৰ ভোক লাগিছে বাবেহে সোৱাদ পাইছা, মোলৈ ৰন্ধা ভাত আঞ্জা সেই বিনোদ বিহাৰী হোটেলৰ খোৱা, এয়া তাকো মাছৰ তৰকাৰী সেই কি যে দিনটোত এই ছোৱালীজনীয়ে তোমাক লৈ আহিছে। হ'ব হ'ব, তুমি খোৱাবা দিয়া এদিন, বুজিছা, মাচিৰ হাতৰ এসাঁজ ৰন্ধা খাবলৈ পালে তুমি প্ৰতিদিনে স্মৰণ কৰিব লাগিব। ভাস্বতীৰ থালত অলপ ভাত আৰু তৰকাৰী ঢালি দি মাচিয়ে ক'লে। মহুৱাই বেছিকৈ কৈছে, কিন্তু এটা সঁচা কথা, নিজ হাতে ৰান্ধি খুৱাই মই তৃপ্তি পাওঁ, মই অকলেই ভাত খাওঁ সদায়, সেই ৰাণীয়ে মানে বিনোদ বিহাৰী ভতিজাজনীয়ে মোক ৰান্ধি বাঢ়ি খুৱায়। ৰাণীয়ে এটা বাটিত কিবা অলপ লৈ আহিল, মাচিয়ে এখন চামুচেৰে দুয়োজনীৰ পাতত ঢালি দিলে আমৰ মিঠা চাটনি। খোৱা মাজনী, সুদাই নিকাই ভাত খালা যদিও চাটনি আৰু মিঠাইৰে মধুৰেণ সমাপায়িত কৰাটো নিয়ম, মানে কিবা তিতাকেহা খালা যদিও পাহৰি যোৱা এতিয়া? মহুৱাই ৰাণীয়ে আগবঢ়াই দিয়া মিঠাই থালখনৰ পৰা দুটা সন্দেশ নিজৰ খোৱাপাতলৈ থৈ ক'লে। ৰাঙামাচিয়ে হাঁহি পেলালে। ৰাঙামাচিয়ে হাঁহিলে গালখন ৰঙো চোৱা হৈ উঠে। হাঁহিৰ মাজেৰে আৱিষ্কাৰ কৰিব পাৰি মানুহৰ হৃদয়ৰ নিৰ্মলতা। ভাস্বতীয়ে ৰাঙামাচিৰ মুখলৈ চুৰকৈ কেঁপা বাৰু চালে। ৰাঙামাচিয়ে চুপাৰি, চফ, পাণৰ এটা বঁটা আগবঢ়াই দি বিচনাত দুটা গাৰুত ভেজা দি বহিলে। ভাস্বতী, তুমি নুসুধা জানো মই ৰাঙামাচিক কেনেকৈ আৱিষ্কাৰ কৰিলোঁ? চন্দন, চন্দনে এদিন লৈ আহিছিল মোক ইয়ালৈ। আমাক নিজৰ ঘৰ দুখনে তেতিয়া গ্ৰহণ কৰা নাছিল, এই মাচিয়ে তেতিয়া আমাক আৱৰি ৰাখিছিল। চন্দন গ'লগৈ, কিন্নৰীক জন্ম দিলোঁ মাচিৰ যত্নতে, এটকণ ক্ৰিয়েটিভৰ চাকৰি ৰিজাইন দিলোঁ, ছমাহে চাকৰি নাই,
কিন্নৰীক ৰাখিলে মাছিয়ে। এতিয়াও যিটো ঘৰত মই আছোঁ, বালিগঞ্জ ভাৰীত, যি দুটা কোঠালীৰ ভাড়া সেই এলেকাত 4,000 টকা, মই দিওঁ মাত্ৰ 1,000 টকা। মাছিৰ ঘৰ মানে ককাক ৰাখাল মোহনৰ সম্পত্তিৰ শেষ অংশ। মোৰ জীৱনত ৰাঙামাছি নিজ মাতৃতকৈ অধিক। মহুৱা, হ'ব, মনে মনে থাক, মোৰ সৈতে মাৰক তুলনা কৰি অপমান নকৰিবি মা। কি কোৱা মাছি, মোৰ মা দেউতাই চন্দনৰ সৈতে থকা বাবেই জানো মোক ত্যাগ কৰা নাছিল। চন্দনৰ মৃত্যুৰ পিছত মোৰ কেনেকুৱা বিপদ হ'ব পাৰে, মোৰ মানসিক অৱস্থা কেনে হ'ব পাৰে, এবাৰো সহানুভূতিৰে চাইছিলনে? সন্তানৰ অনুভৱ অনুভূতিতকৈ তেওঁলোকৰ বংশ মৰ্যাদা ডাঙৰ হ'লনে? তুমি নথকা হ'লে মই জীয়াই থাকিব পাৰিলোহেঁতেন নে মাছি? হ'লেও মাজনী, মাকৰ সমান কোনো নহয়। হয় মাছি, কিন্নৰীক মই জন্ম দিছোঁ, মোৰ দায়িত্বৰ উপৰিও তাইৰ প্ৰতিটো অন্তৰ অনুভৱৰ সৈতে মই এক হৈ যাবলৈ বিচাৰোঁ। প্ৰত্যেকটো সন্তানৰ জীৱনত সংঘাত আহে, অন্তৰ্দণ্ড আহে, আৰু তেতিয়াই পিছলৈ উভতি চাই অভিভাৱক বা কোনো বন্ধুৰ উপস্থিতি কামনা কৰে। মাক দেউতাকতকৈ সেই আস্থা পৃথিৱীত কোনে প্ৰদান কৰিব পাৰে? মোৰ ক্ষেত্ৰত পিছলৈ চাই কেৱল তোমাকেই দেখিছোঁ। তুমিয়েই মোৰ সকলো অত্যাচাৰ মূৰ পাতি লৈছা। হাতত পইচা নাই, তোমাৰ ওচৰতে হাত পাতিছোঁ। কিন্নৰী দায়িত্ব ল'ব পৰা নাই, তোমাৰ হাততে সপি নিশ্চিন্ত হৈছোঁ। দুখ লাগিছে, তোমাৰ কোলাত মূৰ গুজি কান্দিছোঁ। তুমিতো মোৰ একো নোহোৱা, তোমাৰ সৈতে মোৰ তেজ মঙহৰ সম্পৰ্কও নাই। তুমি কিয় দিছা মোক আশ্ৰয়? তুমিওতো মোক কোনোদিনেই নষ্ট চৰিত্ৰৰ ছোৱালী বুলি ইটিকিং কৰা নাই, কেতিয়াও মোৰ মাৰ দৰে কোৱা নাই। বিয়া নোহোৱাকৈ দেখাদেখিকৈ সন্তান জন্ম দিয়াক অবৈধ মাতৃত্ব বুলি কয়? আমাৰ বংশত কোনো দিন বেশ্যাৰ জন্ম হোৱা নাছিল বুলি কেতিয়াও মোৰ দেউতাৰ দৰে কোৱা নাছিলা? এতিয়াও সময় আছে গৰ্ভস্থ সন্তানটো এবৰ্চন কৰা। ভাল ছোৱালী হৈ এইদৰে বহুত ঘূৰি আছে, ভুলৰ প্ৰায়চিত্ত সদায় আছে। তাৰ সলনি তুমি মোক কৈছিলা তই ভুল কৰা নাই, চন্দনৰ মৃত্যু দুবাৰ নঘটাবি, প্ৰেমে জীৱন দিয়েহে নলয়, মই সকলো দায়িত্ব ল'ম। এই কথা মোৰ মা দেউতা, ককাই ভাই কোনেও নক'লে কিয়? মহুৱা আৱেগিক হৈ দুখত ভাগি পৰিছিল। মহুৱাৰ প্ৰতিমাৰ দৰে চকুহালেৰে বৈ আহিছিল স্বচ্ছ পানীৰ ধাৰা। ৰাঙামাছি বিচনাৰ পৰা উঠি আহিছিল, মহুৱাৰ মূৰটো নিজৰ শৰীৰত দুই হাতেৰে চেপি ধৰিছিল। এক অস্বস্তিকৰ পৰিস্থিতি। ভাস্বতীয়ে ডেম কেয়াৰ ভাৱত ঘূৰি ফুৰা অত্যন্ত ৰূপহী আৰু বুদ্ধিমতী মহুৱাক কেৱল হৃদয়ৰ খাম খেয়ালিত চলা ছোৱালী বুলিয়েই ভাবিছিল। ভাস্বতীয়ে নিজেও এতিয়াও বুকুত এক যন্ত্ৰণা অনুভৱ কৰিলে। না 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 মা, চুপ, লক্ষ্মী মা মোৰ, ভাস্বতীক লগত আনি কি আৰম্ভ কৰিছ এইবোৰ? ৰাঙামাছিৰ মুখখন আৰু ৰঙা পৰিল। ভাস্বতীয়ে দেখিলে এই মুহূৰ্ততে হয়তো ৰাঙামাছিয়ে কান্দিও পেলাব, কিন্তু তেওঁ কন্দা নাই, বিচনাত আকৌ বহিলগৈ। তাৰ পাছত ধীৰে ধীৰে আবৃত্তিৰ সুৰত গাবলৈ ধৰিলে। সহজ হবি, সহজ হবি, ওরে মন সহজ হবি, কাশের জিনিস দূরে রাখে তার থেকে তই দূরে রবি, কেন রে তোর দুহাত পাতা, দান তো দা চাই সাইজে দাতা, সহজে তুই দিবি যখন সহজে তুই সকল লবি, সহজ হবি সহজ হবি, ওরে মন সহজ হবি। মহুৱাই ৰাঙামাছিলৈ চালে, চকুপানী মচি ধীৰে ধীৰে তাই ৰাঙামাছিৰ সৈতে আবৃত্তি ঠুৰ মিলালে। আপন বসন ৰসন হতে বাহিৰ হৈয়ে আইৰে কবি, সকল কথাৰ বাহিৰেতে ভুৱন আছে হৃদয় পেটে, নীৰৱ ফুলেৰ নয়ন পানে সেয়ে আছে প্ৰভাতে ৰবি। আজিৰ খণ্ডটি ইমানতে অন্ত পৰিল।
অহা খণ্ডত আপোনালোক সকলোকে লগ পাম। ধন্যবাদ।